আমি ভারতীয় জনসংঘৰ সময়ৰ পৰাই, যেতিয়া ভারতীয় জনসংঘ 1951 চনত প্ৰতিষ্ঠা হৈছিল, সেই সময়ৰ পৰাই আমি কৈ আহিছিলোঁ যে ভাৰতবৰ্ষত বসবাস কৰা সকলো মানুহৰে পূৰ্বপুৰুষ হিন্দু। সেই কথাটো তেখেতে কৈছে, তাৰ কাৰণে আমি এইটো আদৰণি জনাইছোঁ। কিন্তু ক'লেই নহয়, বাতৰি কাকতৰ শিৰোনামা দখল কৰিবৰ কাৰণে, চেনচেশ্যন সৃষ্টি কৰিবৰ কাৰণে কথা এষাৰ কৈ দিয়াটো এজন ৰাজনৈতিক নেতাৰ কাৰণে উচিত নহয়। যদি তেখেতে সঁচাকৈ ভাবিছে যে তেওঁৰ পূৰ্বপুৰুষ হিন্দু আৰু তেওঁ সেই কথা বিশ্বাস কৰে, তেতিয়াহ'লে আমি তেওঁক অনুৰোধ জনাম, তেওঁ হিন্দু পৰম্পৰা মতে তেওঁ নিজৰ পূৰ্বপুৰুষসকলক স্মৰণ কৰক। উত্তৰ গুৱাহাটীত আমাৰ অশ্বক্লান্ত মন্দিৰ আছে, অশ্বক্লান্তলৈ যাওক। তাত তেখেতে হিন্দু পৰম্পৰা অনুসৰি তেওঁৰ পূৰ্বপুৰুষৰ নামত পিণ্ডদান কৰক, তাৰ কাৰণে ব্যৱস্থা কৰক। আৰু হিন্দু যিটো ৰীতি নিয়ম, সেই হিন্দু ৰীতি নিয়ম সেইবিলাক তেখেতে মানি চলক। ভাৰতীয় সমাজ, আমাৰ অসমীয়া সমাজ হিন্দু ৰীতি নিয়মত চলা সমাজ, সেই হিন্দু ৰীতি নিয়ম তেখেতে মানক। তেখেতেতো হিন্দু ৰীতি নিয়ম নামানে, তেখেতেতো বিদেশী সংস্কৃতিৰ তেওঁ চিম্বল হয় আজি অসমত। গতিকে তেনেকুৱা এজন মানুহে কেৱল বাতৰি কাকতৰ শিৰোনামা দখল কৰিবৰ কাৰণে বা সংবাদ মাধ্যমৰ চৰ্চিত হৈ থাকিবৰ কাৰণে এনেধৰণৰ কথা কোৱা উচিত নহয়। মই আকৌ আহ্বান জনাইছোঁ যে পদৰণী আজমলৰ পূৰ্বপুৰুষ যদি সঁচাকৈ হিন্দু হয়, তেহে কথাটোত যদি তেওঁ নিজে বিশ্বাস কৰে, তেতিয়াহ'লে আজমল ডাঙৰীয়াই অনতি পলমে, কোনো ধৰণৰ পলম নকৰাকৈ দুই এদিনৰ ভিতৰতেই আমাৰ গুৱাহাটী মহানগৰৰ কাষতে থকা উত্তৰ গুৱাহাটীলৈ, উত্তৰ গুৱাহাটীৰ অশ্বক্লান্ত মন্দিৰলৈ গৈ তেখেতৰ পূৰ্বপুৰুষৰ নামত তেখেতে পিণ্ডদান কৰক, তাত শ্ৰাদ্ধ কৰক, আৰু তেতিয়া আমি বিশ্বাস কৰিম আজমলৰ পূৰ্বপুৰুষ সঁচাকৈ হিন্দু আছিল।